কিডনী ফেইল হৈছে বুলি কোৱাৰ লগে লগে মানে ভয় খাই যায় যে কিডনী ফেইল হৈছে মানে কিডনীটো মানে শেষ মানে ফেইল মানে একচুয়ালি শব্দটোৰ অলপমান খেলি মেলি হয় আমি কিছুমান মানুহে চুন শিল খাই দিয়ে গেছ হৈছে বুলি হয় নেকি হাৰ্টৰ সৰু সুৰা বেমাৰ লৈ আহিছে কিন্তু যেতিয়া তেখেতক কোৱা যায় যে আপোনাৰ হাৰ্টৰ সামান্য এটা বেমাৰ ধৰাত পৰিছে মানুহ বেমাৰটোৱে যিখিনি ক্ষতি নকৰে এই শব্দটোৱে তাতকৈ বেছিকৈ ক্ষতি কৰি দিয়ে মানে হয় বেছিকৈ বহি থাকিলেও গেষ্ট্ৰিক হয় নেকি বাৰু নে কি এইটো কথা কয় যে গেছ চেছ প্ৰব্লেম হ'লে গৰম পানী খালে বোলে সোনকালে ঠিক হৈ যায় এইটো সঁচা নে কথাটো চ' ছেক্সুৱেল প্ৰব্লেমৰ বিষয়ে যে আমি অলপমান কথা পাতোঁ এইটো মানে সজাগতাৰ বহুত প্ৰয়োজন আছে মানুহবিলাকে চাওক এইটো আমি খোলাকে পাতিব লাগে আচলতে গাৰ্জেন তাই কি বুলি কয় দিয়ে বাচ্ছা খাব নোখোজে বোলো মই কৈছোঁ ফাইবাৰ ডাইট খুৱাব নাই বাচ্ছাই খাবই নোখোজে কিবা অকল চিপ্স খাব খোজে চাওক চলিউশ্যনটো যদি বিচাৰিছে চলিউশ্যনটো এইটোৱে তিনি টাইম ভাত খুৱায় মানে ভাত খালে বহুত হেল্ডি হ'ব এইটো কয় কাৰণ আৰু এটা শুনিছোঁ যে মাকৰ গাখীৰ খাব লাগে মাকৰ গাখীৰ ৰেনিন থাকে বুলি আমি জানো হয় কোনটো বেষ্ট কেনেকুৱা হ'ব লাগে খাদ্যসমূহ কিয় হাৰ্ট এটেক হয় কিয় হাৰ্টৰ প্ৰব্লেম হয় কিয় মানুহৰ এই হাৰ্টৰ প্ৰব্লেম হ'লে আমি দেখোঁ প্ৰায় অৰ্জুন গছৰ কিবা খাই এইটো মানে লজিক কেলে খাব লাগে নাই নমস্কাৰ মই হিমাশ্ৰী শইকীয়া আৰু আজি আমাৰ ষ্টুডিঅ'ত আছে ডাক্তৰ ফিৰোজ আহমেদ তেখেতৰ লগত আজি আমি হেল্থ ৰিলেটেড বহুত কথা ডিচকাশ্যন কৰিম আৰু মই ভাবিছোঁ এই এপিছডটোত আপোনালোকে বহুত কথা শিকিব পাৰিব ছাৰৰ পৰা চ' ছাৰ প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ হয় বাকী আপোনাৰ হেল্থ ঠিকে আছেনে বিচাৰি আছোঁ দিয়ক মোটামুটি হয় হয় চ' মই কেইটামান টপিক মানে লৈ লৈছোঁ বাছি লৈছোঁ কাৰণ সেইখিনি টপিক চিম্পুল শুনিবলৈ কিন্তু আৰু সঘনাই মানুহৰ হৈ থাকে হয়তো মানুহে বহুতো সেইখিনি কিছুমান খোকোজা থাকে নাজানিবও পাৰে বিপথেও পৰিচালিত হয় কিছু কিছু ক্ষেত্ৰত আমি দেখা পাওঁ চ' ফাৰ্ষ্ট টপিকটো হৈছে গেষ্ট্ৰিক গেষ্ট্ৰিক প্ৰব্লেম কমন প্ৰব্লেম চ' গেষ্ট্ৰিক প্ৰব্লেম মানে কাৰণে আমি কেনেকুৱা ধৰণৰ মেডিচিন ল'ব লাগে বাট কেনেকুৱা খাদ্য পাতি কেনেকৈ খাব লাগে অকণমান যদি কৈ দিয়ে ভালকৈ আচ্ছা গেছৰ সমস্যাটো মানে এনেকুৱা ধৰণৰ এটা সমস্যা মানে যোনটো মানুহে কনফিউজ হৈ যায় মানে পেটত ধৰক হাইপাৰ এচিডিটি হৈছে টেঙা উগাৰ আহি আছে সেইটোকে মানুহে গেছ বুলি ভাবিছে কিছুমানে আকৌ ধৰক পেটটো ফুলি আছে সেইটোকে গেছ বুলি ভাবি আছে কোনোবা শৌচটো ৰেগুলাৰ হোৱা নাই সেইটোকো গেছ বুলি ভাবি আছে তো মানুহখিনি কনফিউজ হৈ যায় মানে আৰু মানুহখিনি গোটেইখিনি গৈ মেলি ফাৰ্মাচীৰ ওচৰত যায় যাই কাৰণে এটা ঔষধ খায় পাণফূৰ্তি পাণ দি এনেকুৱা ধৰণৰ ঔষধ খুব মানুহে এই বেমাৰটো কৰাৰ কাৰণে কৰে কি বহুত দামী দামী ঔষধো খাই লয় মানে কিন্তু খাই মেলি ৰিজাল্টটো নাপায় তেতিয়ালৈকে বিভিন্ন ডক্টৰত যায় ইটো যায় সিটো যায় চলিউচনটো নোলায় কিন্তু এক্সোৱেলি গেছৰ সমস্যাটো কিয় হয় যেতিয়ালৈকে বস্তুটো আমি গম পোৱা নাযায় মানে তেতিয়ালৈকে তাৰ কোনো চলিউচন নোলাব মানে হয় যদি আমি ভালকৈ যদি চাওঁ গেছৰ সমস্যাটো কিয় হয় মানুহবিলাকে পটককৈ কৈ দিয়ে যে স্পাইচি খোৱাৰ কাৰণে হৈছে ন' ডাউট স্পাইচি খোৱাৰ কাৰণে হয় তাৰ লগতে মেজৰ যিটো সমস্যা কিয় হয় মানে মানুহৰ শৌচটো যদি ৰেগুলাৰ যদি নহয় ক্লিয়াৰ যদি নহয় তেতিয়া আমাৰ সেই যিটো খাদ্য নলী আছে খাদ্য নলী যদি ক্লিয়াৰ নাথাকে তেতিয়াহ'লে কি হ'ব যিখিনি আমি খাদ্য খালোঁখিনি যদি ৰেগুলাৰকে ওলাই নাযায় খাদ্যখিনি তাতে ৰৈ যাব সেই ৰৈ যোৱা খাদ্যখিনিৰ ওপৰত আপোনাৰ বেক্টেৰিয়া আমাৰ যোনটো ফ্ৰেণ্ডলি বেক্টেৰিয়া যোনবিলাক আমাৰ পেটত আছে সেইখিনি তাতে মানে কাম কৰিব কাম কৰিলে আল্টিমেটলি কি হ'ব সেইখিনিয়ে ফাৰ্মেণ্টেশ্যন কৰি কিনে পেটত মানে গেছ মানে বতাহৰ সৃষ্টি কৰিব গেছৰ সৃষ্টি কৰিব যোনটো হয়তো কিছুমান মানুহে পায়খানাৰ ওলাই যায় পাত বুলি কয় সেনেকুৱা ধৰণৰ সৃষ্টি হয় সেইটোৰ কাৰণে পান ফ'ৰ দি চলিউচন নহয় একচুৱেলি তেখেতে শৌচটো ৰেগুলাৰ হ'লে ক্লিয়াৰকৈ ওলাই গ'লে তেতিয়া তেখেতৰ সমস্যাটোৰ সমাধান হ'ব মানে মানুহে ধৰক টেঙা উগাৰ আহি আছে সেইটো ট্ৰিটমেণ্টটো মানে পান ফৰ্টি খাই আছে ন' ডাউট পান ফৰ্টি তাৰ ট্ৰিটমেণ্ট হয় ন' ডাউট কিন্তু কথাটো হ'ল কিয় হৈ আছে মানে যেতিয়া মানুহৰ সচটো ৰেগুলাৰ হোৱা নাই ৰেগুলাৰকে তেখেতে কৰা নাই মানে তেতিয়া তেখেতৰ ভিতৰত যিখিনি খাদ্য আমাৰ ষ্ট'মাকত ৰৈ গৈ আছে সেই বস্তুখিনি আল্টিমেটলি বডিয়ে ডাইজেষ্ট কৰিব কাৰণে ট্ৰাই কৰি আছে যেতিয়া ট্ৰাই কৰে তেতিয়া আল্টিমেটলি বেছিকৈ এচিড ৰিলিজ কৰি আছে আৰু সেই এচিডটো এটা সময়ত মানে আপোনাৰ হাইপাৰ এচিডিটিৰ নিচিনাকৈ মানে আমাৰ ডিঙি দি বা হয়তো থ্ৰটি দি বা এনেকৈ ওলাব চেষ্টা কৰি আছে যদি আমি টেঙা অগাৰ বুলি কওঁ বা সেইটো ধৰক আমাৰ বুকু জ্বলা পোৰা সেনেকুৱা ধৰণৰ কথা হয় মানে ত' সমস্যাবিলাকৰ আচলতে ক'ত হৈ আছে কিয় হৈ আছে সেইটো জানিব লাগে কিছুমান মানুহে ধৰক বহুত স্ম'ক কৰে মানে স্মকত যোনটো কেমিকেল থাকে যোনটো আপোনাৰ চিগেট সেইটোৱে আমাৰ গেষ্ট্ৰিক ইৰিটেশ্যন কৰে সেইটোৰ কাৰণে গেষ্টাইটিচ হৈ থাকে এফালে আপোনাৰ স্মক কৰি আছে আৰু ফালে পান ফৰ্টি আছে একো লাভ নাই মানে হেৰি কৰি আছে সেইজন মানুহে পাণ ফূৰ্তি খাই দেখিমেট ইফালে চাদা খাই কেনে গেছ চেছ বঢ়াই আছে বা ঔষধ খাই আছে একো লাভ নাই ত' লং টাৰ্মত গৈ কেনে বস্তুটো আপোনাৰ বেয়া হ'ব আৰু হয় আৰু কিছুমানে ধৰি লওক গৰম পানী খালে বোলে সোনকালে ঠিক হৈ যায় সঁচা নে কথাটো একচুৱেলি বহুত ভয়ংকৰ প্ৰব্লেম এটা মই যোৱা কালি যোৱা পৰহি এটা পালো এনেকুৱা ধৰণৰ যে এণ্টিবায়টিকৰ লগত মই এটা গেছৰ ঔষধ দিছিলোঁ মানে পেণ্টাৰ প্ৰাজল টাইপৰ ঔষধ এটা দিছিলোঁ মানে তেখেতে মোক এনেকৈ ক'লে যে চাই এইটো ঔষধ দিব নালাগে এইটো গেছৰ ঔষধ নেকি বোলো হয় গেছৰ ঔষধ এইটো নালাগে দিয়ক মোক দিব বোলে কিয় বোলে নাই মই হেৰি মোৰ গেছ হ'লে মই গৰম পানী খাওঁ গৰম পানী খালে মোৰ গেছটো ভাল হৈ যায় যিটো বস্তু একদম ভয়ংকৰ মানুহে এণ্টিবায়টিক খাইছে এণ্টিবায়'টিক খোৱাৰ পিছত আপোনাৰ গেষ্টিক ইৰিটেশ্যন হ'ব যিটো আপোনাৰ পেটটো ক্ষতি কৰিব সেইটো কাৰণে মই তেখেতক এটা পি পি আই বা পেণ্টাৰ পাজল টাইপৰ ঔষধ এটা দিলোঁ মানুহজনে সেইটো চেফটিটো নল'লে উল্টা আৰু যদি আপোনাৰ হেৰি খায় গৰম পানী খাই দিয়া পেটটো ফুটি যোৱা প্ৰয়োজনীয় চান্স থাকে মানে য'ত আপোনাৰ এবডমিনেল পাৰ্ফৰেচন বুলি কয় মানে গতিকে এইটো ভয়ংকৰ বস্তু গৰম পানীয়ে ধৰক কাৰোবাৰ হজম হোৱা নাই দুদিন তিনিদিনমানৰ পৰা আপোনাৰ পেটত মানে গেছ হৈ আছে পেটটো ফুলি আছে মানে তেনেকুৱা ক্ষেত্ৰত হয়তো গৰম পানীয়ে কিছু সহায় কৰিব কিন্তু হাইপাৰ এষ্টিটিৰ লগত সেইটো মিক্স কৰি দিয়াটো ভয়ংকৰ কাৰোবাৰ এটা হ'ব মানে হয় ধৰি লওক মানুহৰ মাজত কিছুমান কথা বিয়পি থাকে যেনেকে এইটো কথা গৰম পানীৰ কথা আৰু কিবা আছে নেকি তেনেকুৱা ধৰণৰ কথা বাৰু মানে চুনশিল খাই দিয়ে গেছ হৈছে বুলি হয় নেকি কথাটো সেনেকুৱা ধৰণৰ কথা আৰু

মই চাওক খাদ্যত আমি চবে এটা বস্তু মানে চিন্তা কৰোঁ যে আমি ল কাৰ্ব ডায়েট খাব লাগে চবেই ডায়েট মানে ডায়েট ফল' কৰে ষ্টিম হ'ব চেষ্টা কৰে চবেই মানে কাৰ্বহাইড্ৰেটছটো কমাই দিব চেষ্টা কৰি আছে গুড সেইটো বেয়া নহয় কিন্তু তাৰ লগতে আমি ক্লাছ থ্ৰী ফ'ৰত পঢ়িছিলোঁ খাদ্যৰ কিছুমান উপাদান থাকে যেনেকৈ ধৰক কাৰ্বহাইড্ৰেট ভিটামিনছ মিনাৰেলছ তেনেকুৱা ধৰণৰ থাকে তাৰে মাজত এটা বস্তু ফাইবাৰ মানে আহজাতীয় বস্তু যোনটো যোনটো আমি অমিতা বা শাক পাচলিবিলাকত পায় সেই বস্তুটো বহুত প্ৰয়োজন কাৰণ সেইটো বস্তুৱে আল্টিমেটলি গৈ কিনে আমাৰ ৰেকটাম যদি মানে আমাৰ যিটো আমাৰ খাদ্য নলীটো এটা অংগ ৰেক্টাম সেই বস্তু এটা যেতিয়া জমা হয় যেতিয়া ৰেকটামটো ফুলি উঠে তেতিয়াহে আমাৰ শৌচৰ টেণ্ডেঞ্চিও আহে যদি আমি ধৰক দুদিন তিনিদিন হৈ যাম মানে ফাইবাৰ ডায়েট খোৱাই নাই তেতিয়াহ'লে কি হ'ব ৰেকটামটো ফিল নহ'ব ফিল নহ'লে আপোনাৰ পায়খানা টেনডেঞ্চি নাহিব আৰু যদি টেণ্ডেঞ্চি নাহিব যিখিনি মল সেই দিনটোত ফৰ্মেশ্যন হৈ গ'ল সেইখিনি জমা হৈ গৈ থাকিব বাৰ এটা সময়ত গৈ কিনে সেইটো ইমান টান হৈ যাব যে মানে বল দি পায়খানা কৰিব লগা হ'ব যোনটো কষ্টবোৰ মানে কিছুমানৰ সেইটো ফাটি চি ওলাই যায় পায়খানা দৰাটো ফাটি যোৱা বেমাৰটো ফিচাৰি নানো বুলি কয় ইয়াত ইণ্টাৰেষ্টিং কথা এটা আপুনি যদি পাইল ফিচ তোলা এটা চেপ্তাৰ আছে সেই বস্তুটো যদি আপুনি চিন্তা কৰি চাই শৌচৰ দ্বাৰ যিকোনো বেমাৰে মানুহে মানুহে পাইলছ বুলি কৈ দিয়ে সঁচা কথা নহয় ধৰক পাইলছ সেইটো শৌচৰ দ্বাৰ কেইবাটাও বেমাৰ হ'ব পাৰে হেমৰাইড হ'ব পাৰে ফিচাৰ হ'ব পাৰে ফিষ্টুলা হ'ব পাৰে ৰেক্টেল কেঞ্চাৰ হ'ব পাৰে পৰ্যন্ত হ'ব পাৰে ৰেক্টেল কেঞ্চাৰ হোৱাৰ সম্ভাৱনা থকা বেমাৰ এটা আৰু মানুহবিলাকে ভাবে কি যে মোৰ পাইল চাইছে গৈ কিনে ওচৰৰ ফাৰ্মাচীটো যায় কেনে কিবা এটা টেবলেট লৈ খাই থাকে মানে হয় তো খোৱাটো এনেকুৱা ধৰণৰ আৰু এতিয়া ধৰি লওক এই গেষ্ট্ৰিকৰ সমস্যা হওক যিকোনো সমস্যা আপোনালোকৰ লগত যে যোগাযোগ কৰিব বিচাৰে জানিব বিচাৰে কেনেকৈ যোগাযোগ কৰিব চাওক আমি ডক্টৰবিলাকতো বিভিন্ন জেগাত বিভিন্ন ক্লিনিকত এভেইলেবল থাকে যে কিছুমান সমস্যা থাকে যেনেকৈ ডক্টৰজন কেতিয়া এভেইলেবল আছে এপটো মানে এনেকুৱা ধৰণৰ ফিচাৰ্ছ কিছুমান ৰাখিছে তেওঁলোকে যে ধৰক ডক্তৰজন কেতিয়া পোৱা যাব এপটোত মই এনেকুৱা ধৰণৰ বস্তু পাইছো যিটো মোৰ বহুত ভাল লাগিছে সেইকাৰণে মই জড়িত হৈছো এপটোত গৈ কিনে আপুনি চাব ধৰক এন টি ডক্তৰ লাগে ক্লিক কৰি দিয়াৰ লগে লগে ই এন টি ডক্তৰ আপোনাৰ ওচৰত কোন কোন আছে দেখাই দিয়া যোৰহাটত থকা মানুহজনে যোৰহাটত কোন কোন ই এন টি ডক্টৰ আছে দেখাই দিয়া মানে গুৱাহাটীত থকা মানুহটোৰ কাৰণে ধৰক চাপ'জ জালুকবাৰীৰ পৰা চাৰ্চ কৰি আছে জালুকবাৰীৰ ওচৰত ই এন টি ডক্টৰ দেখাই দিয়ে মানে অকল ডক্টৰজনৰ ইনফৰ্মেশ্যন বা এভেইলেবিলি নেদেখায় একজেক্ট টাইম শ্লট দেখাই মানে ধৰক মই কোনোবাজন ডক্তৰক দেখাব খুজিছোঁ মোৰ মাক দেখাব খুজিছো তেনে ক্ষেত্ৰত কি হয় মই ৰাতিপুৱা দহটাতে বহি থাকি ডক্টৰজনৰ কাৰণে দিনটো বহি থাকি দেখুৱাটো সম্ভৱ নহয় মানে তাতে আপোনাৰ অপচনছটো কেনেকুৱা ৰাখিছে তেওঁলোকে মানে শ্লট ছিষ্টেম ৰাখিছে তো মই এটা বজাৰ শ্লটটোত মই এপ্লাই কৰিলোঁ ডক্টৰজন দেখাব খুজিছোঁ ক্লিনিকটোৰ পৰা কনফাৰ্ম কৰি দিব যে এটা বজাত ডক্টৰজন আছে বুলি তেতিয়া মই এটা বজাত গ'লোঁ ধুনীয়াকৈ ডক্টৰ দেখাই গুচি আহিলোঁ মানে ৰাতিপুৱা গৈ কিনে বহি থকাৰ প্ৰয়োজন নাই তো তেনেকৈ মই দেখা পাইছোঁ যে এইখন এপত মানে বহু ধৰণৰ মানে ক্লিনিক বহুত বিভাগৰ ডক্টৰ ইয়াতে জড়িত হৈ আছে মানে তো ইয়াতে ধৰক মানুহবিলাকে গৈ কিনে এপটো ডাউনলোড কৰি লৈ মানে মেডিমেট এপটো ডাউনলোড কৰি বা ৱেবছাইট গৈ কিনে মেডিমেট এম ই ডি আই এম ই ডি আই ডট ইন এই ৱেবছাইটত গৈ কিনে আপুনি যদি যিটো বিভাগৰ ডক্টৰ লাগে সেই ডক্টৰটো ক্লিক ডিপাৰ্টমেণ্টটো ক্লিক কৰিলে তেওঁৰ ওচৰত বা তেখেতৰ যদি বিচাৰে চাপ'জ মই ধৰক মোৰ গৈ আছোঁ গুৱাহাটীত মোৰ বন্ধু এজনে বিচাৰিলে শিলচৰত কোনোবা এজন ডক্টৰ লাগে বুলি কাৰ্ডিঅলজি ডক্টৰ লাগে মই ল'কেশ্যন চিলেক্ট কৰি দিলোঁ শিলচৰ বুলি কাৰ্ডিঅলজি চিলেক্ট ক্লিক কৰি দিলোঁ তাতে কোন কোন কাৰ্ডিঅ'লজি ডক্টৰ আছে দেখাই দিব কোনটো টাইমত বহিছে আৰু তাৰ লগত এপইণ্টমেণ্টটো ল'ব পৰা যাব

মানে ডক্টৰ হিচাপে ধৰক আমি যদি অপিডিত চাওঁ ডেইলি এইটো সমস্যা আহে মানে মাকবিলাকে লৈ আহে যে মোৰ বাচ্ছাটো খাব নোখোজে তাৰে কাৰণ কেইবাটাও চিন্তা কৰে তেওঁলোকে যে বহুত বেছি বাহিৰা খাদ্য খাদ্য খুৱাই থকাৰ কাৰণে আপোনাৰ খাব খোজা নাই নেকি নতুন সেইটো এটা কাৰণ হয় যদি বেলেগ বস্তু খাই চিপ্ছ খাই যি পেটটো ভৰ্তি হৈ থাকে তেতিয়া অভিয়াছলি খাবলৈ মন নকৰিব তাৰ লগতে সমস্যাটো কি হৈ আছে চিপছে ডাইৰেক্টলি সেই পেটটো ফিল আপ কৰি ৰাখিছে সেইকাৰণে ভোক লগা নাই সেইটো কথা নহয় যেতিয়া চিপছটো খাই আছে মই আগতে অলপ আগতে ক'লোঁ যেনেকুৱা মানে ফাইবাৰ ডায়েটৰ প্ৰয়োজন আছে বাচ্ছা বোলে দিনটো চিপছত কি আলু দি বনাইছে কাৰ্বহাইড্ৰেটছ আছে তাতেতো ফাইবাৰ একো নাই সেইটো বস্তু যদি বাচ্ছাটোৱে খাই আছে দিনটোত বাচ্ছাই যিখিনি প্ৰয়োজনীয় ফাইবাৰ নাপালে ফাইবাৰ নাপালে আল্টিমেটলি সোচটো ৰেগুলাৰ নহ'ব তলেতো ৰেগুলাৰ নহ'ব যেতিয়া ৰেগুলাৰ নহ'ব তেতিয়া আল্টিমেটলি চব পাইপ এডাল আছে যদি গুৰিটো বন্ধ থাকে তেতিয়াহ'লে যাব নেকি বাৰু নাযাব ত' গাৰ্জেনবিলাকক মই এইটো বস্তুৱে মানে চাজেষ্ট কৰোঁ আৰু যে বাচ্ছাই যদি খাব খোজা নাই বেলেগ চিন্তা পিছত কৰিব প্ৰথমতে খাদ্যটো ঠিক কৰক গাৰ্জেনবিলাক কি বুলি কয় দিয়ে বাচ্ছা খাব নোখোজে বোলো মই কওঁ যে ফাইবাৰডাইট খুৱাব নাই বাচ্ছা খাবই নোখোজে কিবা অকল চিপছ খাব খোজে চাওক চলিউচনটো যদি বিচাৰিছে চলিউচনটো এইটোৱেই যে আপুনি তাক ফাইবাৰডাইট বেছিকৈ দিব লাগিব ফাইবাৰ ডাইট যেতিয়া বেছিকৈ খাব তাৰ শৌচৰ টেণ্ডেঞ্চি হ'ব ৰেগুলাৰ টেহি শৌচ কৰিব তাৰ গোটেই পাইপটো ঠিক থাকিব যেতিয়া পাইপটো পূৰা খোলা আছে যি বস্তু দিলেতো সেই ধুনীয়াকৈ খাই ল'ব ন বস্তুটো চিম্পুল কথা এটা আৰু ত' গাৰ্জেনবিলাকে সেইটো খাদ্যত

কিন্তু ছয় মাহৰ পিছত পিছৰ পৰা লাহে লাহে আমাৰ মাকৰ গাখীৰটো কমাই দিব লাগে বেলেগ খাদ্য বস্তু দি দিব লাগে আৰু বেলেগ খাদ্য বস্তু মানে এনেকা নহয় যে অকল চাউলৰ গুৰিটো খুৱাই আছে এতিয়া নহয় আমি গাঁৱৰ একদম যদি আমি বহুত আগৰ দিনত যাওঁ মানে মানুহে খিচাৰি খুৱাইছিলে মানে একচুৱেলি সেইটো বেষ্ট মানে আজিকালি আমি কি হৈছিল চাউলৰ গুৰি মানে অলপ এডভান্স হ'ব যায় কাৰণ বস্তু বেয়াহে কৰিছোঁ মানে মডাৰ্ণ মডাৰ্ণ হৈছে বেয়াহে কৰিছোঁ মানে চাওক বাচ্ছাটো অকল চাউলৰ গুড়িটো খুৱাই থাকিলে নহ'ব তাতে কাৰ্বহাইড্ৰেটছ পাব ন' ডাউট কিন্তু কাৰ্বহাইড্ৰেটটোৱে বডিটো গ্ৰ'থ নকৰিব বডি গ্ৰ'থৰ কাৰণে প্ৰটিন লাগে তো যদি আপুনি ধৰক যদি মানে কিনা বস্তু খুৱাব খোজা নাই ইনফেক্ট খোৱাবও নালাগে যিবিলাক বজাৰত কিনিবলৈ পায় সেইবিলাক বস্তু খোৱাতকৈ ঘৰতে থকা বস্তুখিনি ভালকৈ খোৱাওক ধুনীয়াকৈ খিচাৰী বনাই দিয়ক তাতে ধুনীয়াকৈ আমাৰ ঘৰুৱাভাৱে ইমান ভাল ভাল বস্তু আছে অলপ চাউল দি চাউলৰ লগত অকণমান হেৰি দিয়ক দালি দিয়ক পাচলি দিয়ক যি পাচলি ঘৰত আছে দিয়ক চয়াবিন অকণমান দি দিয়ক জাষ্ট আপুনি কৰিব লাগিব কি যে মছলাটো কমকৈ দিব লাগিব বা আপোনাৰ জ্বলাটো কমকৈ দিবলৈ বাচ্ছাটোতে খাব পাৰে সেইটো বস্তু দিয়ক তাতে একেলগে গোটেইখিনি নিউট্ৰেন্স পাই যাব মানে এতিয়া আৰু বহুত বেছি বস্তুৰ প্ৰয়োজন নাথাকে আৰু লাহে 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 তিনিবছৰলৈকে লাহে লাহে মাকৰ গাখীৰটো কমাই দিব লাগে বা বেলেগ বস্তু বেছিকৈ খুৱাই দিব লাগে গৰু গাখীৰটো বোলে এটা টাইমত খুৱাব নালাগে শুনিছো হয় নেকি কথাটো সেনেকুৱা ধৰণৰ কিছুমান কথা থাকে কিন্তু সেইটোতকে বেছি ইম্পৰ্টেণ্ট কথাটো যে ল'ৰাজন বাচ্ছাটো আমি কি খুৱাই আছো মানে সেইটো নোটত ভাল বস্তু কিন্তু তাৰ লগতে বাকী যিখিনি বস্তুৰ প্ৰয়োজন আছে সেইখিনি আমি কিমান মনোযোগ দিব পাৰি আছো বাচ্ছাটোৱে বা সৰু ল'ৰা ছোৱালীজনী কেঁচুৱাজনে মানে কেঁচুৱাটোৱে আপোনাৰ দৈনিক যিখিনি প্ৰটিন পাব লাগে পাই আছেনে নাই ত' এইটো কথা মই আপোনাক এই মেডিমেডৰ কথাটো আকৌ প্ৰসংগত আহিলে তাতে ধুনীয়াকৈ তেওঁলোকে এটা চেট চাৰ্ভিচ ৰাখিছে চেট ওৱেট মানে কাউঞ্চিলৰ বুলি মানে তাত কি হৈছে মানে ট্ৰেইন হেল্থ কাউন্সিলাৰ থাকে ধুনীয়াকৈ এপটোত মানে মেডিকেল কুৱেৰী বুলি এটা অপশ্যন এটা আছে তাতে গ'লে যাই কিনে ধুনীয়াকৈ হোৱাটচএপত

সেইটো কাৰণে এই এপটোত মই দেখা পাইছোঁ কি তেওঁলোকে এটা চেট উইথ কাউঞ্চিলৰ ফৰ ফ্ৰী এটা অপশ্যন ৰাখিছে আমি গতিকে সৰু সুৰা সমস্যাবিলাক থাকিলে আপোনালোকে তাতে গৈ যে ধুনীয়াকৈ চেটিং কৰক তাৰ লগতে এপটোত এটা বস্তু ভাল কৰিছে কিছুমান মানে আৰ্টিকেলছ ৰাখিছে তেওঁলোকে ডে' টু ডে ইউজত প্ৰয়োজনীয় আৰ্টিকলচ মানে টপিকৰ ওপৰত আৰু সেই গোটেই টপিকবিলাক ডক্টৰ ভেৰিফাইড হয় মানে গোটেই আৰ্টিকলছবিলাক চ' ডেট মানে যিখিনি বস্তু পঢ়িব যিখিনি মানে গুগলত যেনে উল্টা পোল্টা পোৱাতকৈ এইটো ভাল এটা ইনফৰ্মেশ্যন পাব আৰু হয় আৰু এটা হ'ল যে মেডিচিন এতিয়া মেডিচিন লৈ মানুহে মানে কিছুমান এনেকুৱা থাকে সকলো কামত বিজি কিছুমান বাহিৰত থাকে টাইম দিব নোৱাৰে নোৱাৰে তেনেকৈ মেডিচিনখিনিও কিনিবগৈ নোৱাৰে চ' মেডি অঁ মেডিচিনৰ কাৰণে মানে সোনকালে যাতে পায় যে তেনেকুৱা কিবা আপোনালোকৰ যিটো এপ মেডিমেডৰ কথা কৈ আছে তাতো কিবা সুবিধা আছে চাগে এইটো এটা বহুত ভাল কথা কৈছে আপুনি চাওক মেডিচিন এটা এনেকুৱা বস্তু যাক লাগিবতো লাগিবই মানে আপোনাৰ আজি চিকেন খাব মন গৈছে চিকেনটো নাপালে চলি যাব আজি বেলেগ কিবা কিন্তু মেডিচিনটো লাগিব আৰু যোনটো বস্তু মই দেখা পাইছোঁ ধৰক প্ৰেক্টিচ লাইফতে হওক বা বিভিন্ন সামাজিক লাইফত যিবিলাক ধৰক ঘৰত মা দেউতা থাকে বৃদ্ধ মা দেউতা থাকে ল'ৰা ছোৱালী বাহিৰত চাকৰি খাতিৰত বাহিৰত আছে এটা মেডিচিনৰ প্ৰয়োজন হ'ল কিন্তু বৃদ্ধ মা দেউতাই খোৱাৰ পৰা ওলাই যায় আনিব নোৱাৰে বা কেতিয়াবা এনেকুৱা বৃদ্ধ কথাটো বাদেই দিলোঁ নৰ্মেল কেতিয়াবা এনেকুৱা হয় ডক্টৰ এজনৰ ঔষধ লিখিলে ধৰি ল'লোঁ যে গণেশগুৰি ডক্টৰ এজনে ঔষধ এটা লিখিলে যালবাদ মেডিচিন পাবলৈ নাই ত' মেডিচিনটো আপোনাৰ হেৰি হয় পেচেণ্টে মানে হাবাথুৰি খাব লগা মেডিচিন ক'ত পাব বুলি বহুত সমস্যাটো ত' মে মেডিমেড এটা ধুনীয়া এটা বস্তু বনাইছে তেওঁলোকে যিটো ছুইগি জমেট'ৰ পৰা এটা কনচেপ্ট লৈছে ফ্লিপকাৰ্ট এমাজনৰ পৰা এটা কনচেপ্ট লৈছে গুৱাহাটী চিটিৰ ভিতৰত মানে চুইগি জমেট' যেনেকৈ চলি থাকে ছেইম পেটাৰ্ণত প্ৰায় সাতাইছখনমান ফাৰ্মাচীৰ লগত টাই আপছ কৰিছে গুৱাহাটীৰ পৰা অলম'ষ্ট প্ৰত্যেকটো লোকেশ্যন কভাৰ কৰিছে মানে আপোনাৰ মেডিচিন লাগে আপুনি মেডিচিনটো অৰ্ডাৰ কৰাই দিয়ক তাৰে মেডিমেটৰ যিটো এলগৰিথম আছে সেই এলগৰিথমটোৱে নেৰেষ্ট ফাৰ্মাচীটোত অৰ্ডাৰটো প্লেছ কৰাই দিব আৰু মেডিচিন তাতে থাকিলে মেডিচিনটো কৰাৰ পৰা যেনেকৈ আপোনাৰ চুইগী জমাটো ল'ৰা যেনেকৈ ডেলিভাৰ কৰি দিয়ে ঘৰটো ধুনীয়াকৈ ডেলিভাৰ কৰি দিব হয় আৰু বাকী যদি গুৱাহাটীৰ বাহিৰৰ কাৰণে হয় মানে তেতিয়া কি হ'ব ফ্লিপকাৰ্ট এমেজনৰ যেনেকৈ আপোনাৰ ঘৰত ডেলিভাৰী দি থৈ আহে ছেই প্ৰচেছ হ'ব কিন্তু তিনিৰ পৰা চাৰিদিন সময় লাগে কেতিয়াবা দুদিনতো গৈ পায় সেইটো বেলেগ কথা কিন্তু গুৱাহাটীৰ ভিতৰত তিনি ঘণ্টাৰ ভিতৰত প্ৰত্যেকটো লোকেশ্যনত ডেলিভাৰ হৈ যায় মানে জালুকবাৰীৰ পৰা আৰম্ভ কৰি একদম মানে খানাপাৰা এইফালে আমাৰ নাৰেংগী নুনমাটি লাগে সুবিধা হ'ব মানুহৰ বহুতখিনি ধৰক অসুবিধা চলিউচন এটা লৈ আহিছে মেডিমেৰে হয় আৰু এটা হৈছে মোৰ সেইটো এটা কমন হৈ থাকে মানুহৰ কিয় হাৰ্ট এটেক হয় কিয় হাৰ্টৰ প্ৰব্লেম হয় কিয় মানুহৰ হাৰ্ট এটেক একচুৱেলি কি হাৰ্ট এটেকেলি মানুহবিলাকে কি হয় হাৰ্টৰ বেমাৰ বুলি কওঁ মানে শব্দটো শুনাৰ লগে লগে মানুহখিনি হেৰি হৈ যায় ভয় খাই যায় মানুহ বেছি আৰু যদি কেতিয়াবা কোনোবা পেচেণ্টক মই যেতিয়া জে এন আৰ চি চাকৰি কৰি আছিলোঁ তাতে মই কাৰ্ডিঅ'লজিত কাম কৰি আছিলোঁ তাতে মই যে দেখা পাইছিলোঁ যে কিছুমান মানুহ ধৰক হাৰ্টৰ সৰু সুৰা বেমাৰ লৈ আহিছে কিন্তু যেতিয়া তেখেতক কোৱা যায় যে আপোনাৰ হাৰ্টত সামান্য এটা বেমাৰ ধৰাত পৰিছে মানুহে বেমাৰটোৱে যিখিনি ক্ষতি নকৰে এই শব্দটোৱাতকৈ বেছিকৈ ক্ষতি কৰি দিয়ে মানে হয় একচুৱেলি হাৰ্ট এটেকৰ বিষয়ে আমি অলপ জানিব লাগে হাৰ্ট এটেক কিয় হয় বা সেইটোৰ প্ৰচেছটো কি হয় সেইটোৰ ইমপ্লিকেশ্যনছ কি হয় সেইবিলাক অলপ যদি আমি জানো তেতিয়া হয়তো ইমানখিনি ভয় নাখাব মানুহখিনিয়ে আৰু ভয় মানে বস্তু ইগন'ৰ কৰিব নালাগে হাৰ্টৰ বেমাৰ ইগন'ৰ কৰা বেমাৰো নহয় আচলতে তো বেচিকেলি হাৰ্টৰ যিখিনি বেমাৰ আমি দেখা পাওঁ বহুতো কনফিউজ হৈ যায় কিছুমান হাৰ্টেক হাৰ্টৰ বেমাৰত পেচমেকাৰ লয় কিছুমানে বায়পছিক বাইপাছ চাৰ্জাৰী কৰে তো একচুৱেলি কোনটোতনো কি কৰে মানে ত' বেচিকেলি যদি আমি চাব যাওঁ বেচিক যোনটো চবতচে বেছি আমি দেখা পাওঁ মানে বেমাৰ হাৰ্টৰ সেইটো হ'ল আপোনাৰ ব্লকবিলাক মানে হাৰ্টৰ ব্লক এতিয়া হাৰ্ট ব্লক বুলি কোৱাৰ লগে লগে মানুহবিলাকে দুটা বস্তু একাকাৰ কৰি দিয়ে এটা থাকে আপোনাৰ কাৰ্ডিয়েল কি কয় ইলেক্ট্ৰিকেল ব্লক আৰু এটা হয় ভাস্কুলাৰ ব্লক এতিয়া যদি বস্তু আমি বুজিব চেষ্টা কৰোঁ ইলেক্ট্ৰিকেল ব্লক মানে কি হাৰ্টটো নিজে নিজে পাম কৰি থাকে আমি ধৰক হাতটো লৰচৰ কৰি আছোঁ আমি নিজৰ কণ্ট্ৰলত কৰি আছোঁ হাৰ্টটোকটো আমি একো নকৰোঁ হাৰ্টটো অ'টমেটিক চলি থাকে তাৰ নিজৰ এটা ইলেক্ট্ৰিকেল ছিষ্টেম এটা আছে যোনে ইম্পালচটো জেনেৰেট কৰে হাৰ্টটো বিট কৰি থাকে মানে সেই যোনটো কৰি থাকে সেই প্ৰচেছটো যোনটো আপোনাৰ ইলেক্ট্ৰিক চাৰ্কিতে কাম কৰি থাকে তাতে যদি ব্লক হয় মানে তেতিয়া আপোনাৰ কি হয় সেই ইম্পালছবিলাক মানে ফ্ল' নকৰে মানে তো তেনেকুৱা ক্ষেত্ৰত কি হয় ফাৰ্ষ্ট ডিগ্ৰী ব্লক মানে অলপমান যদি ব্লক আছে চিম্পল ভাষা যদি বুজি পাওঁ অলপমান ব্লক আছে মানে ফাৰ্ষ্ট ডিগ্ৰী ব্লক বেছিকৈ ব্লক আছে মানে ছেকেণ্ড ডিগ্ৰী ব্লক সেনেকুৱা পেচেণ্টত থাৰ্ড ডিগ্ৰী ব্লক থাকে কিছুমানৰ চি এইচ বি কমপ্লিট হাৰ্ট ব্লক ত' কেতিয়াবা ডক্টৰে প্ৰেছ মানে ৰিপৰ্টত লিখি দিয়ে কমপ্লিট হাৰ্ট ব্লক পেচেণ্টে ভাবি লয় কি যে হাৰ্টটো কমপ্লিটলি ব্লক হৈছে পেচেণ্ট মৰিয়া যাব একচুৱেলি কথা সেইটো নহয় ন' ডাউট ছিৰিয়াছ কণ্ডিশ্যন হয় কিন্তু লগে লগে আপোনাৰ পেচমেকাৰ লগাব লাগে পেচমেকাৰ দুই ধৰণৰ আহে টেম্প'ৰাৰী পেচমেকাৰ আহে যোনটো ইমিডিয়েটলি লগাব পাৰি দহ মিনিট পোন্ধৰ মিনিটত কাৰ্ডলজিটেশ্যন লগাব পাৰে আৰু পাৰ্মানেণ্ট পেচমেকাৰ যোনটো ইয়াতে আমাৰ কাটি লগাই দিয়ে আৰু এটা ব্লক থাকে আপোনাৰ ভাস্কুলাৰ ব্লক যোনটো মানে কথাটো এনেকুৱা ধৰণৰ হাৰ্টৰ যোনটো ব্লাড ছাপ্লাই থাকে মানে হাৰ্টক যিটো মানে তেজৰ নলীয়ে ছাপ্লাই কৰে সেইটোত যেতিয়া ব্লকেজ হয় তো ব্লকেজ কিয় হয় সেইটোৰ বহুত কাৰণ থাকে যেনেকৈ কলেষ্ট্ৰল বহুত বেছি হৈ থাকিলে হ'ব পাৰে বহুত দিনে ডায়েবেটিছ হৈ থকা মানুহজনৰ হ'ব পাৰে স্মকিং কৰি থকা মানুহজনৰ হ'ব পাৰে এনেকুৱা বহুতকেইটা কাৰণত এই ব্লকবিলাক হয় মানে যোনটো আপোনাৰ ভাস্কুলাৰ ব্লকৰ কথা কৈ আছোঁ মানে যেতিয়া আপোনাৰ সেই তেজৰ নলীটো তেজ যিমান পৰিবাহ হ'ব লাগে যেতিয়া নহয়গৈ চাপ'জ এইটো তেজৰ নলীটো আছে এইখিনি ধৰক ব্লকেজ হৈ কিনে এইটো কমি গ'ল ফুডাটো কমি গ'ল পিছৰ অংশৰ মানে হাৰ্টৰ পাৰ্টটোৱে খাদ্য নাপাব সি যেতিয়া চিঞৰিব খাদ্যৰ কাৰণে তেতিয়া মানে বুকুত বিষ হ'ব যোনটো মানুহবিলাকে হাৰ্ট এটেকৰ অলপমান বিষ বুলি কয় যে সেইটো আমাৰ ধৰক মেডিকেল ভাষাত মায়'কাৰটেল ইনফেকচন বুলি কয় কয় স্কেমিয়া হয় স্কেমিক মানে এটেক বুলি কয় সেইটো এক্সোৱেলি হাৰ্ট এটেক মানে ওৱান কাইণ্ড অফ হাৰ্ট এটেক টাইম খাদ্যৰ খাদ্যৰ অভাৱত হাৰ্টৰ মাছালটোৱে চিঞৰি আছে মানে সেইখিনি টাইমত যদি আমি তাক ৰিলিফ কৰি নিদিওঁ লং টাৰ্মত কি হ'ব সেই হাৰ্টৰ পিছৰ যিটো মাছেলছ আছে সেইখিনি বস্তু মানে যিখিনি মানে ব্লকেজ ব্লকেজৰ নেক্সট পাৰ্টখিনি মানে অলপমান হেৰি হৈ যাব মানে ডেথ একজেক্টলি ডেথটো নহয় মানে মাছেলছবিলাক অকণমান বেয়া হ'ব যদি সেনেকে এবাৰ দুবাৰ তিনিবাৰ যদি সেনেকুৱা ধৰণৰ হৈ যায় তেতিয়া মানুহজনে কি হয় হাৰ্টটো মানে মানে কাম কৰা বন্ধ কৰে মানে সেই কণ্ডিশ্যনটো আমি হাৰ্ট এটেক বুলি কওঁ গতিকে সেই বস্তুবিলাক চিৰিয়াছ কণ্ডিশ্যন হয় এতিয়া ধৰি লওক হাৰ্টৰ পেচেণ্ট গৰাকীয়ে নিজেও বহুত ভয় খাইছে আৰু এইটো কয় আমি অলপ আগত পাতি আছিলোঁ যে ঘৰৰ মানুহে এইটো কয় যে তেওঁ হাৰ্টৰ প্ৰব্লেম আছে বেছিকে প্ৰেছাৰ থকা কথা নকবি বহুত বেছি বেয়া হয় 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 ইয়াতে কি হয় ধৰক এই যোনটো মই তেজৰ নলীৰ কথা ক'লোঁ হয় যোনটো মানে ভেচেলছৰ কথা ক'লোঁ মানে সেই ভেচেলছবিলাকৰ এটা মানে মেকানিজম আছে যে বহুত বেছি যে ষ্ট্ৰেছ পায় টেনশ্যন পায় মানুহ এজনে তেতিয়া সেইটো সেই কোচ খায় মানে অলৰেডি ব্লক হৈ আছে তেতিয়া যদি কোনোবাই আৰু যদি ভাছেল যদি অলপমান কোচ খায় তেতিয়া কি হ'ব ইফালৰ পাৰ্টটোৱে তেজ নোপোৱা হ'ব আল্টিমেটলি সিটো পাৰ্টে খাদ্য মানে তেজটো নোপোৱা হ'ব হাৰ্টৰ পাৰ্টটোৱে সেনেকুৱা ধৰণৰ হাৰ্ট এটেকটো হৈ যায় কিন্তু ইলেক্ট্ৰিকেল ব্লক থকা পেচেণ্টবিলাকৰ আপোনাৰ জেনেৰেলি হেৰি নহয় এইটোত বহুত বেছি ইম্পেক্ট নকৰে মানে হয় হয় এনেই হাৰ্টটো সুস্থ থাকিবলৈ কেনেকুৱা মানে থাকিব লাগে মানুহজন কি খাব লাগে চাওক হাৰ্টটো সুস্থ ৰাখিবৰ কাৰণে বা গোটেই বডিটো সুস্থ ৰাখিবৰ কাৰণে এটা মেইন বস্তু হ'ল যে খাদ্য ভাল খাব লাগে আমি কিছুমান ধৰক খাদ্য বেয়া কৰি দিছোঁ আমি চৰ্বি থকা খাদ্য বেছিকৈ ফেটছ থকা খাদ্য বেছিকৈ খাই আছোঁ বা আমি স্মকিং কৰি কিনে বস্তুটো বেয়া কৰি আছোঁ স্মকিং ভেৰি ডেঞ্জাৰাছ ফৰ দ্য হাৰ্ট মানে যদি আমি খাদ্যবিলাক ভালকৈ খাওঁ তেতিয়াহ'লে লং টাৰ্মত হাৰ্ট এটেক নকৰে মানে আৰু ডায়েবেটিক থকা মানুহবিলাকৰ মানে মেক্সিমাম হাৰ্টৰ বেমাৰটো হোৱাৰ সম্ভাৱনা থাকে ডায়েবেটিছ হ'লে কি হয় তেজত আপোনাৰ শৰ্কৰা বা গ্লুক'জটো বাঢ়ি গৈ থাকে আৰু সেইটো এটা সময়ত গৈ গৈ আল্টিমেটলি তেজৰ ব্লকেজবিলাক কৰে মানে এই ভেচেলছৰ ব্লকেজবিলাক কৰে আৰু তো ডায়েবেটিছ থকা মানুহবিলাকক মই এইটো আহ্বান জনাম ৰেগুলাৰ বেচিছ আপোনালোকে মেডিকেল চেকআপ কৰক প্ৰত্যেক বছৰত এবাৰ মানে মাষ্টাৰ চেকআপ কৰাকৈ কৰক আপোনালোকে বহুত বেছি পইচা নাই দুই আঢ়ৈ হাজাৰমান টকা যায় মানে মা মাষ্টাৰ চেকআপ কৰাওঁতে মই এইখিনিতে মই মেডিমেটৰ কথা এটা ক'ব বিচাৰিম মানে মেডিমেলত তেওঁলোকে মানে এটা কিছুমান পেকেজেছ ৰাখি থৈছে মানে যে এনুৱেল চেকআপ ফৰ ডায়বেটিক পেচেণ্ট এনেয়েল চেকআপৰ হাৰ্ট পেচেণ্টছ মানে সেনেকুৱা ধৰণৰ ৰাখি থৈ দিছে মানে তো মানুহখিনি গৈ কিনে সেনেকুৱা ধৰণৰ পেকেজবিলাক ল'ব পাৰে আৰু পেকেজবিলাক এনেকুৱা নহয় যে মেডিমেডৰ কোনোবা এখন লেবত হ'ব এনেকুৱা নহয় ওচৰ ঠাণ্ডা কোনোবা এখন ল'বতে মানে টেষ্টটো হ'ব মানে জাষ্ট বুকিংটো মেডিমেড থ্ৰেদি কৰিব পাৰে মেডিমেডে ধুনীয়াকৈ এটা চিষ্টেম এটা বনাই দিছে যে মোৰ ডায়বেটিছ হৈ আছে ত' মই ডায়বেটিছৰ এটা মাষ্টাৰ চেকআপ এটা কৰি লওঁ মানে কৰি ল'ব লাগে এতিয়া ধৰক চেকআপটো যেতিয়া কৰি লয় মানুহ এজনে তেতিয়া এটলিষ্ট

ত' আল্টিমেটলি ধৰক যদি সেই ডায়বেটিক্স থকা মানুহখিনি যদি ৰেগুলাৰ বেচিছ মাষ্টাৰ চেকআপটো কৰি থাকে তেওঁৰ মানে লিপিড প্ৰফাইলটো ঠিকেই আছেনে নাই গম পাই থাকে তেখেতৰ ধৰক চুগাৰ লেভেলটো কণ্ট্ৰল হৈ আছে নে গম পাই থাকে তেতিয়া সেনেকুৱা পেচেণ্টবিলাক মানে হাৰ্টৰ বেমাৰৰ ফালে পতককৈ নাযায় মানে কিন্তু যদি ভালকৈ ট্ৰিট নকৰে ঔষধ ভালকৈ নাখায় চেকআপ ভালকৈ নকৰে কি হয় ধৰি লওক হাৰ্ট এটেক হৈছে মানুহজন বহুত মানে পৰি গৈছে এম্বুলেঞ্চ লাগে এম্বুলেঞ্চটো খুব ইম্পৰ্টেণ্ট হয় আৰু কেতিয়াবা বুক কৰোতে দেৰিও হৈ যায় সেইটো চাগে সুবিধা আছে আপোনালোকৰ ডিজাইন কৰা হৈছে যে এটা ইক' চিষ্টেম মানে আপোনাৰ হেল্থ কেয়াৰৰ যি বস্তুবিলাকে তাতে মানে এভেইলেবল কৰা হৈছে এপটো যদি এতিয়া আৰ্লি ফৰ্মত আছে বহুত বেছি ধৰক মানে এম্বুলেঞ্চেছ নাই বা বহুত বেছি হস্পিটেলছ নাই কিন্তু উইথ টাইম বস্তুটো ইমান ফাষ্ট মানুহে একচেপ্ট কৰি আছে এপটো যে সেইটোৱে বহুত ধুনীয়া এটা ছাৰ্ভিচ প্ৰভাইড কৰিব এতিয়া আপোনাৰ প্ৰশ্নটোলৈ আহোঁ যে এম্বুলেঞ্চৰ কথাটো চাওক আমি কথাটো এনেকুৱা ধৰণৰ যে আমি বুক কৰিলোঁ অ'লা দুই মিনিটত পাই যাওঁ কিন্তু এম্বুলেঞ্চ পাবৰ কাৰণে মই তিনি ঘণ্টা লাগে সেইটো এটা ডাঙৰ সমস্যা মানে আৰু গভমেণ্টৰ এম্বুলেঞ্চে ন' ডাউট ভাল কাম কৰি আছে বাট গভমেণ্ট এম্বুলেঞ্চ ওৱান জিৰ' এইট ইমান চাফিচিয়েণ্ট নহয় গোটেইখিনি মানুহক ছাৰ্ভিছ দিয়াৰ কাৰণে আৰু যোনবিলাক ধৰক আমাৰ এম্বুলেঞ্চেছ আছে মানে প্ৰাইভেট এম্বুলেঞ্চবিলাক চবৰে চবৰে ফোন নাম্বাৰছবিলাক নাথাকে চ' আমি এপত মানে মেডিমেড এপটোত এনেকুৱা ধৰণৰ কৰা হৈছে যে যোনবিলাক প্ৰাইভেট এম্বুলেঞ্চেছ আছে হস্পিটেলছবিলাকৰে হওক বা মানে ফ্ৰিলাঞ্চাৰ্চ এম্বুলেঞ্চবিলাকে হওক তেওঁলোকক ইণ্টিগ্ৰেট কৰি দিয়া হৈছে তোমাৰ অ'লা উবেৰ যিটো ছিষ্টেমত কাম কৰে গাড়ীবিলাক টেক্সিবিলাক অনবৰ্ডিং কৰাই লৈছে কাষ্টমাৰে কৈছে যে আপোনালোকে বুক কৰিব পাৰে আমাৰ এপত কেনেকুৱা ধৰণৰ কৰা হৈছে যে মানে এম্বুলেঞ্চ ড্ৰাইভাৰবিলাক লিষ্টিং কৰাই দিছে তেতিয়া অ'লা উবেৰ যেনেকৈ মানে বুক কৰিব সেনেকৈ বুক কৰিব পাৰে

ফেইল মানে একচুৱেলি শব্দটো অলপমান আমি কোনোবাই মেট্ৰিক একজাম দিছে ফেইল কৰিছোঁ তাৰমানে কি যিমানটো মাৰ্কচ পাব লাগিছিলে সিমানটো পোৱা নাই তাৰমানে এনেকুৱা নহয় জিৰ' পাইছে এইটোত নহয় থাৰ্টি পাব লাগে পাঁচ মাৰ্ক পোৱা নাই তাৰ কাৰণে ফেইল তো যেতিয়া কিডনী ফেইল হৈছে তাৰমানে কি কিডনী যিমানটো কাম কৰিব লাগিছিলে সিমানটো কাম কৰা নাই কিডনীয়ে কাম কৰা বন্ধ কৰা নাই চেম বস্তু হাৰ্টৰ ক্ষেত্ৰত যেতিয়া মানে ধৰক হাৰ্টটো যিখিনি পাম্পিং কৰিব লাগে হাৰ্টত ধৰক তেজটো গৈ কিনে হাৰ্টত জমা হয় আকৌ হাৰ্টে পাম্প কৰি গোটেই বডিটো পঠাই দিয়া কিমানটো তেজ সোমাই গ'ল কিমানটো ওলাই আহিব সেইটো ইজেকচন ফ্লেকশ্যন বুলি কয় ছিক্সটিৰ আচপাছ থাকিলে নৰ্মেল মানে ত' যেতিয়া হাৰ্টটোৱে ছিক্সটি পাৰ্চেণ্ট মান ওলাই দিব নোৱাৰে তেতিয়া সেনেকুৱা ক্ষেত্ৰত আমি হাৰ্ট ফেইলৰ থকা বুলি কওঁ মানে তেনেকুৱা ক্ষেত্ৰত অৰ্জুন ছালৰ আপোনাৰ ভালেখিনি ৰ'ল থকা বুলি মেডিকেল জাৰ্ণেলবিলাক আমি পাওঁ মানে কিন্তু হয়েই নহয় হাৰ্টৰ বোলে কিবা আছে ইটো আছে তথাপিও অৰ্জুন গছৰ চাল ইটো হৈছে সেইটো অৰ্জুন গছৰ ছাল এইফালে অৰ্জুন গছৰ ছাল খাই খাই বোলে ডক্তৰে দিয়া মেডিচিন বন্ধ কৰিলে বহুত ডেঞ্জাৰছ মানে

যে আমি যে ছেকেণ্ডাৰী লাইফ ষ্টাইল বুলি কিনটো আমি বহি আছো মানে মুভমেণ্ট কৰা নাই তেনেকুৱা ক্ষেত্ৰত কি হয় একজেক্টলি মেডিকেলি বহুত বেছি কানেকশ্যন নাই কিন্তু যেতিয়া মানুহজন বহি থাকে বডি মুভমেণ্ট একদম নহয় মানে তেনে ক্ষেত্ৰত কি হয় আল্টিমেটলিটো পেৰিষ্টেলিচিছ মুভমেণ্ট আমি খালো যিটো মেকানিকেল মুভমেণ্টটো মানে পাৰ হৈ গৈ থাকে মানে সেইটোত ক'ৰবাত নে ক'ৰবাত কিবা ন অলপমান হেৰি হয় হেম্পাৰ হয় এট দিছেম টাইম বহি থকা মানুহ কোনবিলাক বহি থাকে মষ্টলি অফিচত কাম কৰা মানুহবিলাক সিহঁতৰ ষ্ট্ৰেছ লেভেল বহুত হাই থাকে বেংকত কাম কৰা হয় হয় ষ্ট্ৰেছ লেভেল বহুত হাই থাকে

ফাইবাৰ বহুত পৰিমাণে প্ৰচুৰ পৰিমাণে ফাইবাৰ থাকে তেওঁলোকে ঘৰুৱা খাদ্য খাব পাৰে তেওঁলোকে আইতাগৰাকী চাবচোন লাই শাক অলপমান খালে পালেং তলমান খালে ইটো শাক খালে সেইটো শাক খালে আমি যে কিবা এটা হওক নহওক এতিয়া পিজ্জা খালোঁ এতিয়া বোলে চিকেন পকৰা খালোঁ এতিয়া বোলে কেফচি খালোঁ আমাৰ খাদ্যত অকণ প্ৰটিন আহি আছে অকণ কাৰ্বহাইড্ৰেট আছে বাকীখিনি আহি থকা নাই কিন্তু আইতাহঁতে কিন্তু এইবিলাক বৰকৈ ভাল নাপায় তেওঁলোকে একদম সেই ধুনীয়া যোনটো খাব লাগে একচুৱেলি বস্তুবিলাক সেইবিলাক খাই আছে সেইটো কাৰণে তেওঁলোকৰ এই গেছৰ সমস্যাই হওক বিভিন্ন ধৰণৰ সমস্যা নাহে

সজাগতাৰ বহুত প্ৰয়োজন আছে মানুহবিলাকে চাওক এইটো আমি খোলাকৈ পাতিব লাগে আচলতে যেতিয়া আৰ্লি এজত থাকে বাচ্ছা এটা মানে বাচ্ছা বুলি নকওঁ এডাল এটা আৰু কলেজত পঢ়ি আছে এইটো সঁচা কথা যে পৰচন তেওঁলোকে চাই আৰু সেইবিলাক বস্তুবিলাক বহুত বেছিকে দেখাই দিয়া মানে যোনটো ৰিয়েলিটি সম্পৰ্ক নাই মানে আৰু সেইটোত কি হয় তেতিয়া সেইজন ল'ৰা সেইজন এডাল যেতিয়া ধৰক মেৰিটেল ৰিলেশ্যনত যায় বা পাৰ্টনাৰ লগত ৰিলেশ্যন কৰে তাৰ মাইণ্ডত সেই পিকচাৰটো থাকি যায় মানে যে মই এনেকৈ দেখা পাইছিলোঁ তো এনেকৈ হ'ব লাগে মানে কিন্তু সেইটো কৰিব যে সমস্যাটো কি সি নিজৰ কমপ্লেক্সত ভোগে নিজৰ কনফিডেঞ্চটো ডাউন হৈ যায় যদিও বা তাৰ বেমাৰটো নাই সি মানে মাইণ্ড মেণ্টেলি বহুত বেছি ডিষ্টাৰ্ব হৈ যায় আৰু তাৰ পাৰফৰ্মেন্সত বেয়া হয় মানে যিটো ছেক্সুৱেল এক্ট পাৰ্টনাৰ লগত কৰে সেইটো বহুত বেয়া হৈ যায় মানে আৰু এবাৰ বস্তুটো বেয়া হ'লে তাৰ কনফিডেন্স ডাউন হৈ যায় আৰু এটা সমস্যা হয় কি যে পাৰ্টনাৰ লগত কমিউনিকেট কৰা মানে যে পাৰ্টনাৰজন ছেটিছফাই হৈ আছেনে নাই

মই মাজতে এটা পেচেণ্ট পাইছিলো মানুহজনে মোক গুগলত বিচাৰি আহিছিলে মেডিমে মানে মণিপুৰৰ পৰা আহিছে পেচেণ্টজনে ছেক্সুৱেল বেমাৰ দেখাবৰ কাৰণে তেখেতে মোক কৈ আছে যে কিবা এটা এনেকুৱা মই মানে কাম কৰিছিলে বহুত ডাঙৰ ৰেংকত কৰিছিলে তেখেতৰ ৱাইফৰ এবাৰ ব্লাড ট্ৰান্সফিউচন হৈছিলে কোনোবা এটা জেগাত ইমাৰ্জেঞ্চি চিটুৱেচনত মানে এইচ চাই ভি টো পাই গ'ল আৰু তেওঁলোকেতো গম পোৱা নাই ভবাও নাই আৰু তাৰ পৰা হাজবেণ্ডজনে পাই গ'ল এতিয়া তেওঁ এতিয়া সমস্যাটো হৈছে তেখেতক যেতিয়া মই ক'লো যে আপুনি জি এম চি এইচৰ এ আৰ টি চেণ্টাৰত যাওক য'ত মানে এইডছৰ ট্ৰিটমেণ্টটো হয় মানে তেখেতে কৈছে ছাৰ মই তাতে যাব নোৱাৰোঁ মই ইমান ৰেপুটেড থকা মানুহ মানুহবিলাক যোৱাৰ লগে লগে মোক মানে জাজ কৰিব মই বাহিৰে বাহিৰে ঘূৰি ফুৰিছিলোঁ মই বিদেশ ভ্ৰমণ কৰিছোঁ মানুহবিলাকে মোক বহুত বেয়াকৈ জাজ কৰি চাব তো সেইটো কাৰণে সেইটো ভয়তে এনে মানে ভয় নহয় একচুৱেলি কিবা এটা যাবই নুখুজিছিলে তেখেতে মই তেখেতক বহুত ৰিকুৱেষ্ট কৰিলোঁ বহুত ভালকৈ ক'লোঁ যে চাওক তাতে গোটেই ট্ৰেইন মানুহ আছে আমাৰ আপোনাক কোনেও জাজ নকৰে কিন্তু আল্টিমেটলি আপোনাৰ তেখেত গ'ল নেণ্ড নগ'ল মই নাজানো কিন্তু তেখেতক মই বহুত হেৰি কৰিছিলোঁ তো মানুহক মই এইটো বস্তুৱেই ক'ম চাওক এইড এতিয়া এইডছ হৈছে বুলি কেনেকৈ গম পাব ছেক্সুৱেল ডিচ অৰ্ডাৰ বুলি হৈছে কেনেকৈ গম পাব মানে এতিয়া যৌৰ্ণাংগসমূহ ঘাঁহ হয় কিছুমান আমি ইগন'ৰ কৰোঁ মানে একদম ইগন'ৰ কৰা যায় মই কি কওঁ যে ইগন'ৰ কৰিবই নালাগে ডক্টৰ তাত যাওক একদম সৰুতছে সৰু বেমাৰতো আমি ডক্টৰ তাত যাওক সৰু বেমাৰ এটা চিফিলিচ হ'ব পাৰে সৰু বেমাৰ এটা মানে এইডছৰ আৰ্লি ষ্টেজ হ'ব পাৰে বা বিভিন্ন ধৰণৰ কথা হ'ব পাৰে আপুনি আলোচনা কৰক ডক্তৰ বিলাকৰ লগত ত' তেতিয়াই চলিচনটো হ'ব হয় আৰু যদি ধৰক এজ এ চেক্সুৱেল ডিচৰ্ডাৰ হিচাপত যদি আমি চাওঁ দুটা বেমাৰ বহুত বেছি পোৱা যায় এটা হ'ল ইৰেক্টাইল ডিছফাংচন আৰু এটা হ'ল প্ৰিমেচৰ মানে আৰু কেতিয়াবা থাকে মানে এইটো বহুত মানে বহুত পেচেণ্টৰ আছে মানে ক'বলৈ লাজ কৰে মানে ত' ইয়াতে মই আকৌ মেডিমেটটো আগত আনি লৈ আহিলোঁ বস্তুটো যদি ৰিলেভেন্ট মানে ৰিলেভেন্স থকাৰ লৈ আহিছো মানে মানুহবিলাকে আলোচনা কৰিব বেয়া পায় ডক্তৰ তাত যাবলৈ বেয়া পায় আলোচনা কৰিব বেয়া পায় আমি যোন চেট ছাৰ্ভিচ যোনটো কৰিলোঁ কাউন্সিলৰ লগত সেই কাউঞ্চিলাৰত এইবিলাক সমস্যা পাতিব পাৰে তেওঁলোকে তেওঁলোকৰ আইডেণ্টিটিটো ডিচক্ল'জ নহ'ল ধুনীয়াকৈ তেওঁলোকৰ সমস্যাখিনি পাতিব পাৰে এতিয়া যদি মই সমস্যাখিনিৰ কথালৈ যাওঁ আকৌ ইলেক্ট্ৰিয়েল ডিছফাংচন মানে এনেকুৱা ধৰণৰ বস্তু যে মানে মেইল পাৰ্টনাৰজনৰ মানে যিটো যৌৰ্ণাংগটো ছেক্সুৱেল এক্টিভিটিছৰ কাৰণে মানে ৰেডি নহয় মানে বা ৰেডি হোৱাটো বহুত টাইম লয় আৰু প্ৰিমেচৰ এজেকুলেশ্যনটো মানে এনেকুৱা ধৰণৰ বস্তু যে পুৰুষৰ জনাঙতো বহুত সোনকালে মানে মানে কাম মানে হেৰি হৈ যায় মানে বস্তুটো মানে ইজেকুলেট কৰি দিয়ে আৰু এতিয়া চাওক এই বস্তুটো যে আমি মানে সমাধান হিচাপত চিন্তা কৰোঁ ফাৰ্ষ্ট থিং মানুহবিলাক ভালকৈ নাজানে বস্তুটো কি কৰিব লাগে ছেক্সুৱেল এডুকেশ্যন বহুত ইম্পৰ্টেণ্ট নাজানে বুলি কওঁতে কেনেকুৱা ধৰণৰ বস্তু কেনেকৈ কৰিব লাগে সেইটো জানে কিন্তু তাৰে ফ'ৰ প্লেৰ যে এটা বহুত ষ্ট্ৰং ৰ'ল আছে মানুহে আলোচনাই কৰিব নিবিচাৰে লাজতে মানে কেনেকুৱা ধৰণৰ বস্তু ইমান ইম্পৰ্টেণ্ট বস্তু যদি ফ'ৰ প্লে ভালকৈ কৰা নহয় ফিমেল পাৰ্টনাৰটো ভালকৈ এক্সাইট নহ'ব ফিমেল পাৰ্টনাৰ যদি ভালকৈ এক্সাইট নহয় ল'ৰাজনে যিমানেই ভাল পাৰ্ফৰমেন্স নকৰক কিয় ৱাইভ চেটিছফাই নহ'ব সমস্যাটো আছিলে ফ'ৰ প্লেত কিন্তু সমস্যাটো গৈ পালে ক'ৰবাত বেলেগত মানে

হয় যোনবিলাক এই কনষ্ট্ৰিকচনবিলাক কৰে মানে যদি পেচেণ্টজনে সেনেকুৱা এই মেডিচিন যদি খাই দিয়ে নোহোৱাকৈ তেনেকুৱা ভয়ংকৰ আপোনালোকে ডক্তৰ তাত যাওক আলোচনা কৰা বস্তুখিনি একো ডাঙৰ কথা নহয় ডক্তৰবিলাক বিলাকৰ ট্ৰেণ্ড হয় সেইটোৰ পৰা আমাৰ সেইটোৱে চাৰ্ভিছ ন যাওক ডক্টৰ আলোচনা কৰা বস্তুখিনি বহুত ফিমেল পাৰ্টনাৰ্ছবিলাকে মেল পাৰ্টনাৰৰ লগত আলোচনা কৰিব নিবিচাৰে যদি চেটিছফাই হোৱা নাই বা যদি ভালকে বস্তুখিনি মানে কানেক্ট কৰিব পৰা নাই আলোচনা কৰিব লাগে মেল পাৰ্টনাৰৰ লগত তাৰপিছতো যদি মেল পাৰ্টনাৰ ইগ' হাৰ্ট হ'ব বুলি ভাবি থাকে সেইটো চলিউচন নহয় মানে লং টাৰ্মত কি হ'ব বস্তু আৰু বেয়া হ'ব কাজিয়া পেচাল বেছি হ'ব দুজনৰ মাজত ৰোমেণ্টিক ৰিলেশ্যন নহ'ব এটা মানে বস্তুটো বেয়া ফালে ডিভৰ্চ লৈ গুচি যায় এইবিলাক এইবিলাক গতিকে আপোনাৰ যদি সেইটো যদি কৰিব নিবিচাৰে আলোচনা কৰিব লাগিব আৰু মেডিমেট যোনটো মানে টেট চাৰ্ভিছ ৰাখিছে মানে বহুত ধুনীয়া মানে ট্ৰেইন হেল্থ কাউঞ্চিলাৰ ধুনীয়াকৈ গাইড কৰি থাকে তাৰপিছত ধৰক তেখেত তেওঁলোকে যদি নোৱাৰে তেওঁলোকে ধুনীয়াকৈ অনলাইন কনচালটেশ্যনৰ বা সেনেকুৱা ধৰণৰ প্ৰচেছ কৰি দিয়ে ডক্টৰ এজন ট্ৰেইন ফিজিচিয়ান এজনৰ লগত তেতিয়া আপুনি কনচাল্ট কৰি ধুনীয়া ঔষধ পাতি খায় ঠিক হ'ব পাৰে বস্তু বুলিলে গম পালো মানে বহুতখিনি কথা ক্লিয়াৰ হ'ল আৰু কাৰণ এইখিনি কথা পাতিলে ন

এইটো নাম্বাৰত তেওঁলোকে কৰিলে মেডিমেডৰ লগত যোগাযোগ কৰিব পাৰোঁ তেওঁলোকে তাতে মোৰ নামটো চাৰ্চ কৰিলে ফিৰোজ আহেদ কৰিলে মই ক'ত বহুত মই বুলি নহয় আৰু ধৰক কোন ক'ত বহে ক'ত কেনেকৈ বহে কেতিয়া পোৱা যাব কেনেকৈ গোটেইখিনি ইনফৰ্মেশ্যন পাই যাব ঠিক আছে আমি তেতিয়াহ'লে ফিনিছ কৰি দিওঁ আৰু ভাল লাগিলে আপোনালোকৰ কথা পাতি আৰু কেনেকুৱা লাগিছে আজিৰ এপিছডত আপোনালোকে কমেণ্ট কৰি জনাব ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰিব আৰু মই ভাবিছোঁ এইটো এপিচডৰ পৰা আপোনালোকে বহুত কথা শিকিব পাৰিছে আৰু যদিহে আমাৰ ভিডিঅ'বিলাক চাই ভাল পাইছে তেতিয়াহ'লে তেতিয়াহ'লে আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ